अभी देखते हैं, ये लंबी लड़ाई है, लड़ने को तैयार है। প্রধানমন্ত্রী নরেন্দ্র মোদী সন্দৰ্ভত অপমানজনক মন্তব্য দিয়াৰ অভিযোগত অসম আৰক্ষীয়ে দিল্লীৰ পৰা গ্ৰেপ্তাৰ কৰিছে এআইচিচিৰ মিডিয়া কোষৰ অধ্যক্ষ পৱন খেৰা। হাফলং থানাত উত্তৰ কাছাৰ পাৰ্বত্য জিলা পৰিষদৰ কাৰ্যবাহী সদস্য চেমুৱেল ছাংছনৰ এটা গোচৰৰ ভিত্তিত দিল্লী বিমানবন্দৰত খেৰাক গ্ৰেপ্তাৰ কৰা হৈছে। ছত্তীশগড়ৰ ৰায়পুৰত অনুষ্ঠিত এআইচিচিৰ অধিৱেশনলৈ বুলি বিমানত উঠাৰ পিছতে দিল্লী আৰক্ষীৰ এটা দলে তেওঁক নমাই আনি গ্ৰেপ্তাৰ কৰে। লগে লগে বিমানবন্দৰতে কংগ্ৰেছ নেতাকৰ্মীসকলে সাব্যস্ত কৰে প্ৰতিবাদ। বিমানবন্দৰতে প্ৰতিবাদ সাব্যস্ত কৰি কংগ্ৰেছৰ নেতাসকলে অভিযোগ কৰে যে হিতাহিত জ্ঞান শূন্য হৈ এতিয়া বিজেপিয়ে এনে অস্বাভাৱিক আচৰণ কৰিছে। আজ হম সব ইন্ডিগো কি ফ্লাইট সে কংগ্ৰেছ মহাধিৱেশন কে লিয়ে ৰায়পুৰ যা ৰহে হে। একাএক উনহোনে হামারে সাথী পৱন খেৰা জী কো কহা কি আপকা বেগ ৰহ গয়া হে, উনকে পাছ কোই বেগ হে হি নাহি। আখির মে পুলিশ আই অর কহা কি আসাম পুলিশ নে কোই এফআইআর দর্জ কি হে, তো হমনে কহা কি আপ গ্রেফতার কর লিজিয়ে, প্রোডাকশন ওয়ারেন্ট ম্যাজিস্ট্রেট কা দিজিয়ে ইয়া গ্রেফতারি কা লিখিত অর্ডার দিজিয়ে। না ও এফআইআর দেতে, না ম্যাজিস্ট্রেট কা প্রোডাকশন ওয়ারেন্ট উনকে পাস হে, না উনকে পাস কোই গ্রেফতারি কা অর্ডার হে। ইয়ে বিলকুল সরাসর গ্যার কানুনি হে। দিল্লি পুলিশ আর আসাম পুলিশ ও উনহোনে হামারে জাহাজ কো রোক রাখা হে জবরদস্তি। দুদিন পূৰ্বে কংগ্ৰেছৰ এই জ্যেষ্ঠ নেতাজনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী সন্দৰ্ভত মন্তব্য কৰিবলৈ গৈ তেওঁক নৰেন্দ্ৰ দামোদৰ দাস মোদীৰ পৰিৱৰ্তে নৰেন্দ্ৰ গৌতম দাস মোদী বুলিহে অভিহিত কৰিছিল। হম কহ ৰহে হে জেপিচি কি মাং সে আপ কিয় ডৰতে হো, জব নৰসিম্হা ৰাও জী জেপিচি বনা সকতে থে, জব অটল বিহাৰী বাজপেয়ী জী জেপিচি বৈঠা সকতে থে, তো নৰেন্দ্ৰ গৌতম দাস সৰি দামোদৰ দাস মোদী কো কিয় প্ৰবলেম। গৌতম দাস হে দামোদৰ দাস, দামোদৰ সরি নাম ভালে দামোদর দাস, কাম গৌতম দাস। এই মন্তব্যৰ পিছতে দেশৰ বিভিন্ন প্ৰান্তত খেৰাৰ বিৰুদ্ধে বিজেপি নেতাকৰ্মীসকলে বহুকেইটা গোচৰ ৰুজু কৰিছিল। ইয়াৰ ভিতৰত অন্যতম আছিল হাফলঙত কাৰ্যবাহী সদস্য চেমুৱেল ছাংছনে দাখিল কৰা এজাহাৰখন। বুধবাৰে দাখিল কৰা এই এজাহাৰৰ ভিত্তিত 24 ঘণ্টাৰ ভিতৰতে অসম আৰক্ষীয়ে দিল্লীৰ পৰা খেৰাক গ্ৰেপ্তাৰ কৰে। অসম আৰক্ষীৰ এই কৰ্মই দেশত অসমৰ মান সন্মান লাঘৱ কৰা বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভূপেন বৰাই। পুলিচে আজি যি কাণ্ড কৰিছে তাৰ কাৰণে অসমৰ মান সন্মান গোটেই দেশত আজি লঘু হৈ পৰিছে। অসমৰ যি এক গণতান্ত্ৰিক পৰম্পৰা, অসমৰ যি এক গণতান্ত্ৰিকভাৱে আমি সাংস্কৃতিবান এটা জাতি হিচাপে আমাৰ যিটো পৰিচয়, এই পৰিচয় বৰ্তমান অসম পুলিচৰ কৰ্মকাণ্ড আৰু অসমৰ মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক চক্ৰান্তৰ কাৰণে আজি অসমীয়া মানুহৰ স্বাভিমান আৰু আত্মসন্মানৰ আঘাত লাগিছে। খেৰাক গ্ৰেপ্তাৰ কৰি বিয়লিলৈ আদালতত হাজিৰ কৰাই গুৱাহাটীলৈ অনাৰ প্ৰস্তুতি চলাইছিল অসম আৰক্ষীয়ে। তাৰ পৰা পোনে পোনে নিয়াৰ কথা আছিল হাফলঙলৈ, কিন্তু নিম্ন আদালতত হাজিৰ কৰোৱাৰ পূৰ্বেই সৰ্বোচ্চ ন্যায়ালয়ে খেৰাৰ অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ কৰে। ব্যুৰ' ৰিপৰ্ট, DY 365।